চ' ইয়াতে খেলি বহুত ভাল লাগিছে। আমাৰ প্ৰিন্সিপালৰ প্ৰিন্সিপাল মেমো সুবিধা কৰিছে, আমাৰ টীম মেম্বাৰো বহুত ভাল খেলিছে, তেওঁৰ কাৰণে মই ক্লেপ কৰিব বিচাৰিছোঁ। ভাল ছাপোৰ্ট কৰিছে, ৰিলায়েন্সেও ভাল উপভোগ দিছে আমাক, যাতে ভাল খেলুৱৈবোৰ আগুৱাই বাঢ়ে। আজি আমি 7-0 মানে জয়ী হৈছোঁ, অত্যন্ত ভাল লাগিছে। আৰু আমাৰ কেপ্টেইন সুমিতেও খুব ভাল খেলিছে, উজিতে ভাল খেলিছে, গতিকে আমাৰ টীমটো মোটামুটি ভাল পাৰফৰ্মেঞ্চ এটা দিছে। আৰু আমি ধন্যবাদ দিছোঁ ৰিলায়েন্স ফাউণ্ডেশ্যনক, তেওঁলোকে আমাৰ উঠি অহা ল'ৰা ছোৱালীখিনিক এই সুযোগটো দিয়াৰ বাবে। আৰু আমি ভৱিষ্যতেও ভাল খেলি যাম বুলি আমি আশা ৰাখিছোঁ।